হাই, আজি আপোনালোকলৈ মই লৈ আহিছোঁ ভিডিঅ' য'ত মই দেখুৱাম কিদৰে আপুনি এডাল USB কেবুলৰ জৰিয়তে আপোনাৰ মোবাইলত থকা ইণ্টাৰনেট আপুনি লেপটপ বা ডেস্কটপ কম্পিউটাৰত শ্বেয়াৰ কৰিব পাৰিব। তাৰ বাবে আপোনাৰ দৰকাৰ হ'ব এডাল USB কেবুল। আপুনি মোবাইলৰ যিকোনো চাৰ্জাৰৰ USB কেবুল ল'ব পাৰে, যাৰ সৰু পইণ্টটো আপুনি লগাব আপোনাৰ মোবাইলত আৰু ডাঙৰ পইণ্টটো লগাব আপুনি CPU USB পোৰ্ট বা আপোনাৰ লেপটপৰ USB পোৰ্ট। যিটো ডাঙৰ পোৰ্ট আছে USB কেবুলৰ, সেই ডাঙৰ পোৰ্টটো আপুনি CPU USB পোৰ্টত লগাব, নহ'লে লেপটপৰ USB পোৰ্ট থাকে সেইটো লগাব। ইয়াতে ক্ৰছিং দেখাইছে মানে আপোনাৰ ইণ্টাৰনেটটো বৰ্তমান নাই লেপটপটোত। মোৰ লেপটপত Windows 8 লাগি আছে। এতিয়া মই দেখুৱাম আপুনি USB পোৰ্ট, ডাঙৰ পোৰ্টটো আপোনাৰ লেপটপত লগালে আৰু সৰু পোৰ্টটো আপোনাৰ মোবাইলৰ চাৰ্জিং পইণ্টত লগালে। এতিয়া সৰ্বপ্ৰথমে আপুনি আপোনাৰ মোবাইলৰ ডাটাটো অন কৰিব লাগিব। মোবাইল ডাটা যোনটো অপশ্যন থাকে তাতে অন কৰি ল'ব, ডাটাটো অন কৰি ল'ব। তাৰপিছত আপুনি যাব ছেটিঙলৈ। ছেটিঙত আপুনি ইয়াতে অপশ্যন পাব টেডাৰিং এণ্ড মোবাইল হটস্পট। মই যিটো প্ৰচেছ কৰিছোঁ সেইটোক আপোনাৰ USB টেডাৰিং বুলি কয়। টেডাৰিং এণ্ড মোবাইল হটস্পটত ক্লিক কৰিব, তাতে তিনিটা অপশ্যন পাব, মোবাইল হটস্পট, USB টেডাৰিং আৰু ব্লুটুথ টেডাৰিং। USB টেডাৰিঙৰ কাৰণে আমি ইয়াতে ক্লিক কৰিব লাগিব। ইয়াতে দেখাইছে টেডাৰিং এণ্ড হটস্পট এক্টিভ বুলি। বেক কৰক, আকৌ এবাৰ বেক কৰক। এতিয়া দেখিব ইয়াতে এই আপোনাৰ আইকনটো শ্ব' কৰিছে য'ত কানেকশ্যন দেখুৱাইছোঁ, ইয়াতে দেখুৱাইছে কানেক্টেড, মানে আপোনাৰ বৰ্তমান মোবাইলৰ ইণ্টাৰনেটটো আপুনি লেপটপৰ লগত কানেকশ্যন হৈছে। ইয়াতে আপোনাৰ নেট মোবাইল এছেচ দেখুৱাইছে, নেটৱৰ্ক কানেক্টেড বুলি দেখুৱাইছে, নেটৱৰ্ক এছেচ। সেইটো চেক কৰিবৰ কাৰণে মই আপোনাক মোবাইলৰ লেপটপৰ ইণ্টাৰনেটটো মই অন কৰি দেখাম। তাতে আপুনি এটা ব্ৰাউজাৰ ক্লিক কৰি ল'ব, ব্ৰাউজাৰটো ক্লিক কৰাৰ পিছত আপুনি চেক কৰিব পাৰিব যে আপোনাৰ ইণ্টাৰনেটটো পাইছে নে নাই পৰা। তাতে যিকোনো এটা আপুনি ৱেবছাইট ক্লিক কৰক, মই ইউটিউবটোকে খুলি দেখুৱাইছোঁ। যিকোনো এটা পেজ খুলি দেখুৱাইছোঁ, ধন্যবাদ। যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কৰিবলৈ নাপাহৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেল এডমিন পাৰ্ক। আৰু ভৱিষ্যতেও মই এনেকুৱা ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যি আপোনালোকৰ বহুতো সুবিধা কৰিব। ধন্যবাদ। প্লিজ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব।